তোমাৰ সপোনবোৰ চুৰ কৰা হেঁপাহত কেতিয়া তোমাৰ সৈতে চিনাকি হৈছিলোঁ মনত নপৰে। হিয়াখনো তোমাক উপহাৰ হিচাপে দিয়া নাছিলোঁ, প্ৰণয়ৰ বান্ধোনত বান্ধ খাবলৈ। তথাপি কেনেকৈ নাজানো অভিমানবোৰত লাহে লাহে সোমাই পৰিছিল মৰমৰ এজাক মলয়া বতাহ। হাঁহি ধেমালিত হোৱা কথা বৰ্তাবোৰে গুণগুণাই উঠিছিল বুকুত প্ৰণয়ৰ সুৰ হৈ। সেয়ে হয়তো জোনাকৰ এজাক বৰষা হৈ তুমি নামি আহিছিলা, নিজৰাৰ কুল কুল শব্দৰে প্ৰণয়ৰ আবতৰীয়া বান এজাক হৈ মোৰ বুকুলৈ। এন্ধাৰত খিলখিলাই ভালপোৱা জোনাকীজনীৰ মনটোক চুৰ কৰিবলৈ মন ব্যাকুল হৈ পৰিছিল। কিন্তু এন্ধাৰখিনিৰ দৰে মই যে হ'ব নোৱাৰিলোঁ। এন্ধাৰ মানেই অন্ধকাৰ, য'ত সকলো সমান হৈ পৰে, নিচিনে উচ্চতা আৰু নিম্নতাৰ প্ৰভেদ। কিন্তু তোমাৰ বাবে মোৰ হৃদয়ত থকা মৰমখিনিৰ মাজত গঢ়ি উঠিছিল এখন উচ্চতাৰ বিশাল দেৱালয়। হয়তো তেতিয়াই পিছকুহুকি আহিছিলোঁ তোমাৰ কাষৰ পৰা। তথাপিও তোমাক একপক্ষীয় ভালপোৱাত মোক কোনেও বাধা দি ৰাখিব নোৱাৰিছিল, আনকি তুমিও নোৱাৰিলা। কাৰণ ভালপোৱাবোৰ মোৰ নিজৰ। অভিমান নকৰাকৈ তোমাৰ সপোনবোৰ চুৰ কৰা হেঁপাহ মোৰ আগৰ দৰে আজিও আছে আৰু সদায় থাকিব।